হেই গাইজ ৱেলকাম বেক টু দ্য চেনেল মোৰ নাম সঞ্জীৱ শৰ্মা আৰু আপোনালোকে চাই আছে স্মাইল আছাম দ্য নলেজ ক'ব লাগে সদায় উপায় নাই যিহেতু মোৰ চেনেলটো এটা পৰিচয় দিব মই বিচাৰোঁ ছ' সেইটো কাৰণে ক'লোঁ বেয়া নাপাব ছ' এক মিনিট এক মিনিট এক মিনিট মই প্ৰথমে এটা কথা ক'ব বিচাৰিছোঁ যে যোৱাকালি আপোনালোকে কিমান মিঠাই খালে নিশ্চয়কৈ আপুনি ওচৰ চুবুৰীয়াৰ ঘৰত গৈছে বা আপুনি হয়তো কোনোবা ৰিলেটিভৰ ঘৰত নিশ্চয়কৈ গৈছে বা এটলিষ্ট এটাটো ফোন কৰি সুধিছে আপুনি যে ৰিজাল্টৰ কথা বা আপুনিতো কৈছে যে বাপৰে বঢ়িয়া হৈছে তোমাৰ ল'ৰাই ফাৰ্ষ্ট পাইছে মোক মিঠাই খোৱাবি আৰু পাৰ্টি লাগিব অতি সোনকালে নিশ্চয়তো কৈছে সেইটো মই জানো চ' যা হওক আজি মই ভিডিঅ'টো এইকাৰণেই আনিছোঁ যে চাওক মেট্ৰিকৰ ৰিজাল্ট যিসকলে ভাল ৰিজাল্ট কৰিছে তেওঁলোকক হয়তো উৎসাহ দিয়াৰ মানুহ অভাৱ নাই আৰু এডভাইচ দিয়াটো কথা নকওঁৱেই কাৰণ আমাৰ এডভাইচ দিয়া মানুহ এনেই বেছি নিজৰ প্ৰব্লেমত নোৱাৰে কিন্তু বেলেগক এডভাইজ দিয়াৰ ক্ষেত্ৰত এনেই ভাল চ' যোৱাকালিতো আৰু এডভাইচ দিব বিচাৰে চবেই ফাৰ্ষ্ট ডিভিজন পোৱাবিলাকক ভাল ৰিজাল্ট কৰাবিলাকক কিন্তু মই আজি আপোনালোকক এই ভিডিঅ'টো এইকাৰণেই আনিছোঁ যিসকলৰ বেয়া ৰিজাল্ট হৈছে যিসকলে আশা কৰা মতে ভাল নহ'ল যিসকলে ডিপ্ৰেশ্যনত ভুগি আছে তেওঁলোকক এটা উৎসাহ প্ৰদান কৰাৰ উদ্দেশ্যে বা কিবা এটা তেওঁলোকক মটিভেট কৰাৰ উদ্দেশ্যে মই অকণমান কথা ক'বলৈ আহিছোঁ আৰু যিখিনি কথা ক'ম সেইখিনি মোৰ নিজৰ জীৱনৰ এক্সপেৰিয়েঞ্চৰ লগত মিলাই মই সেইখিনি কথা ক'ব বিচাৰিছোঁ বেছি ইমানো মই নাজানো বা ইমানো কথা ক'ব নাজানো তথাপিও যিখিনি মোৰ ফালৰ পৰা অকণমান ক'ব বিচাৰোঁ সেইখিনি কথাকে মই তেওঁলোকক ক'ব বিচাৰোঁ চাওক মই প্ৰথমে সেইবোৰ পেৰেণ্টছলৈ এটা অনুৰোধ জনাব বিচাৰিছোঁ যিসকল পেৰেণ্টছে তেওঁলোকৰ ল'ৰা ছোৱালীক আশা কৰা মতে ভাল ৰিজাল্ট নহ'ল বা তই কিয় বেয়া ৰিজাল্ট কৰিলি তই তই মোৰ মান সন্মান সকলোবোৰ শেক কৰিলি মানে এক্সেট্ৰা এক্সেট্ৰা এনেকুৱা ধৰণৰ কথা আপোনালোকে হয়তো নিজৰ ল'ৰা ছোৱালীক ৰিজাল্টৰ মানে উদ্দেশ্যে আপোনালোকে হয়তো কয় বহুতো পেৰেণ্টছ আছে সেনেকুৱা তো মই তেওঁলোকক মোৰ ফালৰ পৰা এটা কথা ক'ব বিচাৰিছোঁ প্লিজ আপোনালোকৰ ল'ৰা ছোৱালী যিখিনি পাইছে যিখিনি ৰিজাল্ট কৰিছে তেওঁলোকে নিজৰ কেপাচিটিত কৰিছে আপোনালোকে তেওঁক গালি পৰাৰ উদ্দেশ্যে আপুনি তেওঁক মটিভেট কৰক বা আপুনি তেওঁক কওক যে একো নাই তই যিখিনি ট্ৰাই কৰিছিলি সিমানখিনি তই পাইছা ইয়াতকৈ আৰু ভাল ট্ৰাই কৰ ইয়াতকৈ আৰু ভালকৈ কিবা প্লেনিং কৰ যাতে তোৰ লাইফত ভাল কৰিব পাৰা আৰু এটা কথা মই ক'ব বিচাৰোঁ এখন বগা কাগজে আমাৰ লাইফত কথা কোনো চেঞ্জ কৰিব নোৱাৰে এইটো এটা ডাঙৰ মানে মটিভেশ্যনেল কৰ্টছ এটা আছে আমি সকলোৱে জানো চ' মই ক'ব বিচাৰোঁ যে আপুনি আপোনাৰ সন্তানক মটিভেট কৰক বেয়াকৈ আপোনালোকে নক'ব কাৰণ চাওক যোৱা বছৰ মানে এইটো ঘটনা সংঘটিত হয় বহুত ল'ৰাই কি ছুইচাইড কৰে এই একজামৰ পিছত কিছুমান ডিপ্ৰেশ্যনত পৰে তাৰপিছত নিজৰ ফেমিলিৰ মানুহ যদি তেওঁক বেয়াকৈ কয় সেইবোৰ কেতিয়াবা ঘটনা সংঘটিত কৰিব পাৰে চাওক এটা পৰীক্ষাই আমাৰ লাইফৰ কোনো মানে কি ৰিজাল্ট আনিব নোৱাৰে এইটো এটা এক্সাম দিছিল ৰিজাল্ট ভাল হ'ল বা বেয়া হ'ল আশা কৰা মতে হয়তো নাপালে এইটো কোনো ডাঙৰ মেটাৰ নহয় আজিৰ সময়ত ছ' মই সেইটো কাৰণে ক'ব বিচাৰোঁ আপোনালোকে নিজৰ মানে ল'ৰা ছোৱালীক উৎসাহজনক ভাল ৰিজাল্ট এটা নেক্সট টাইম কৰিবৰ কাৰণে বা যদি বেয়া কৰিছে তেওঁ কওক একো নাই ভাই পৃথিৱীত বহুত বেয়া ৰিজাল্ট হোৱা ল'ৰা আছে তেওঁলোকে পিছত ইন ফিউচাৰ তেওঁলোকৰ ফিউচাৰ বহুত ডাঙৰ কৰি পেলাইছে সেনেকৈ কওক সেনেকৈ মটিভেট কৰক আৰু আপোনালোকে যদি ৰিয়েল লাইফত চাই ৰিয়েলি এনেকুৱা উদাহৰণ এনেকুৱা আপোনালোকে পাব আপোনালোকে হেড শপ বুলি ক'ব সঁচা কথা আৰু মই সেইসকল ছাত্ৰ ছাত্ৰীক মোৰ ফালৰ পৰা বিশেষকৈ ক'ব বিচাৰোঁ যিসকলে যোৱাকালি ৰিজাল্টৰ পিছত হয়তো ভাবিছে যে মোৰ বেয়া ৰিজাল্ট হ'ল মই ফেইল কৰিলোঁ মোক আজি ৰাইজে হাঁহিছে বা বেলেগে মোক হাঁহিব এনেকুৱা ধৰণৰ কথাবোৰ যদি যিসকলে ভাবি আছে তেওঁলোকক মোৰ ফালৰ পৰা এটা বিশেষ কথা ক'ব বিচাৰিছোঁ চাওক এটা উদাহৰণ দিওঁ মই নিজেই ভবামতে মোৰ ৰিজাল্ট হোৱা নাছিলে মই থাৰ্ড ডিভিজন পাই পাছ কৰিছিলোঁ তেতিয়া মোৰ ডিপ্ৰেচন আছিলোঁ মই ভাবিছিলোঁ মোৰ ইমান পাৰ্চেণ্টেজ কম ক'ত চিট পাম ক'ত কি কৰিম কিন্তু আজিৰ সময়ত যদি মই সেই দিনটোলৈ উভতি চাওঁ মোক কি কেনেকুৱা লাগে জানে সেইটো এটা কমেডি চিন আছিল আৰু বিশ্বাস কৰক এতিয়াৰ সময়ত মোৰ গোটেই একজাম ছিষ্টেমটো এটা কমেডি ছিষ্টেম যেন মোৰ লাগে অনু অনুভৱ হয় মানে কাৰণ আজিৰ সময়ত পাৰ্চেণ্টেজ লৈ আপুনি চাৰ্টিফিকেটত পূৰা ফ ড ড ড ড ড ড ড ড ড ডিভিজন ফ ফ ফাৰ ডিভি ড ডিগ্ৰী লৈ লৈ থাকক কোনোৱে আপোনাক একো খাতিৰ নকৰে মই এইটো কথা ক'ব পাৰোঁ আপোনালোকক যদি আপুনি ফেইল কৰিছে এইটোৱে ভাবক নেক্সট টাইম পাছ কৰক ভাল কৰি আপুনি নিজৰ লাইফটোক বনাওক বাছ এইখিনি আপুনি ট্ৰাই কৰক আপুনি যদি নিজৰ লাইফটোক বনাই লৈ যায় শিক্ষা লৈ লৈ তেতিয়া আপুনি ডেফিনেটলি আপুনি সমাজৰ কাৰণে কিবা এটা পৰিৱৰ্তন আনিব পাৰিব ছ' মোৰ ফালৰ পৰা এইটোৱে কওঁ যে ডিপ্ৰেশ্যন নহ'বা কোনোৱে আৰু সকলোৱে যিসকলে ভবামতে ৰিজাল্ট হোৱা নাই একো নাই তোমালোকে কেৱল আগবাঢ়ি যোৱা নেক্সট টাইম ভাল কৰিবলৈ ট্ৰাই কৰা যদিও তেতিয়া ভাল নহয় তেতিয়াও ডিপ্ৰেশ্যন নহ'বা আগুৱাই যাই থাকা আৰু নিজেই এনেকুৱা কিছুমান কথা ভাবা যিবোৰ সমাজত পৰিৱৰ্তন আনিব পাৰিম আজিৰ ক্ষেত্ৰত সেইটোৱেই ভুল কৰোঁ আমি আমি নিজাকৈ একো কৰিব নিবিচাৰোঁ চবে এইটোৱে কয় যে চৰকাৰী চাকৰি কৰিব লাগে বা আমি ভাল কাম এটা ভাল চাকৰি এটা কৰিব লাগে সেইটোৰ ক্ষেত্ৰতে আমি লাগি থাকোঁ ছ' অকণমান খুব ডাঙৰ ডাঙৰ লেকচাৰ দিয়াৰ দৰে হৈছে মোৰ মই কিন্তু সঁচা কথা কওঁ মই কোনো চৰকাৰী চাকৰিৰ ক্ষেত্ৰত মই দৌৰা নাই মই চাওক কি কৰিব পাৰোঁ ইন ফিউচাৰ নিজাকৈ কিবা এটা কৰিম বুলি ট্ৰাই কৰিছোঁ চ' সেইটো কাৰণে ময়ো সকলোৱে ৰিকুৱেষ্ট কৰোঁ সকলোৱে ভাবি চিন্তি আগবাঢ়ক চ' মোৰ সেইটোৱে কামনা আৰু সকলোৰে ভাল হ'ব একো নাই এইটো এনেকুৱা হ'বই নোৱাৰে যে তোমাৰ বেয়াটোৱেই সমাপ্তি এইটো হোৱাই নাই ক'তোৱেই কোৱা নাই চ' ডিচিশ্যনবোৰ ভালদৰে লোৱা মই এটা ডিচিশ্যনৰ ওপৰত ভিডিঅ' বনাইছোঁ সেইটো আপোনালোকক দি দিম ইয়াতে সেইটো চাই ল'বা চ' বছ এইখিনিয়ে আৰু নৰ্মেল কথা ক'লোঁ আৰু সকলোকে ভালদৰে যাতে ডিপ্ৰেশ্যনৰ পৰা ওলাই আহা চ' আজিলৈ এৰিছোঁ এইখিনিয়ে নৰ্মেল কথা ক'লোঁ যদি আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক আৰু যদি পাৰে এই ভিডিঅ'টো যিসকলে ডিপ্ৰেশ্যনত পৰিছে যিসকলৰ এনেকুৱা ধৰণৰ মাইণ্ডত চলি আছে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক তেওঁলোকক কওক শ্বেয়াৰ নকৰিলেও আপোনালোকে এইখিনি কথা তেওঁলোকক কওক প্লিজ মটিভেট কৰক সেইসকল ব্যক্তিক যিসকলক মানে মটিভেট কৰা বা উৎসাহ দিয়াৰ মানুহৰ অভাৱ হৈ আছে ছ' আৰু যদি মোৰ চেনেলটো ভাল লাগিছে ছাবস্ক্ৰাইব কৰক মই এনেকুৱা ধৰণৰ কিছুমান নলেজ আৰু ফেক্টৰ ওপৰত কথা কওঁ ছ' বাই বাই আহি আছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে